नमस्कार बंधु बान्धवी मई रेखा मोर चेनेल रेखा ब्लगर अन्य भिडियो अपना स्वागत जानसो आशा करूँ आज भिडिओ चाय भल पा और आज मैं लिश अपर मजेले जनप्रिय गायक नीलाकाशर बार किसान भल्लगा मुहूर्त और अपना शेषले चाहिए आशा रखिल ठीक है तेनालीरु भिडिओर मजले जाऊँ चाउल अलग लगे যিটো নামে আপুনি অহা কালিলৈ পৰা বা আজিৰ পৰা আপুনি তেখেতক মাতিব যিটো নামে আপুনি কোনো নিজস্ব হ'ব সেইটো আমাৰ কাৰোকো মাতিব নালাগে আপোনাৰ পৰা যে নামটো আমি শুনিব বিচাৰিছোঁ सबे सबको काम नो मैं सबको धनुष होने हेरा बोली सबको भाई भाई जुड़ी लगा सीधा
হয়তো বেলেগে মাতিবও পায়, এইটো কোৱা নাই। আজি নীল ঘর গই বেবী হলে বাবু আঙুলটো দিয়ক বুলি তামোল পাণ তেখেতক আঙুলটো দিয়া বস্তুটো হৈছে খুব এটা ধেমালি, যিহেতু পৰ্ব ধেমালি পৰ্বটোতে আমি অকণমান ঢুংগুনো কিয় তেওঁ ঘৰলে আহিলে ভাল লাগিব, তেওঁ হয়তো আগৰ পৰা মাতে আমি মানে হোৱাটছএপত কথা পাতো, মোৰ যিটো কিপেড আছে তাৰ ডিক্সনাৰীটো অন আছিলে নহয়, এনে ধুনু লিখিছিলো মই ডেংগু হৈ গ'ল,